लोकेशन अमुक सान किस कैसे आओ मा भात पानी खालो एकदम घाटिया खाना खोले माने Hi, hello, welcome to my YouTube channel. Today, good morning. মানে আজি এটা ধুনীয়া ঠাইলৈ যাবলৈ ওলাই আছো আৰু মানে তাত মানে আৰু লগত যাব মানুহ মই গৈ আছো শিৱসাগৰৰ পৰা আমাৰ ডিব্ৰুগড় আৰু অলপ দেখাই থাকিম ধুনীয়া ধুনীয়া ৰাস্তা ধুনীয়া ধুনীয়া নেচা ধুনীয়া ধুনীয়া মানে পৰিৱেশ অলপ আচ্ছা পুৱাৰ বেলিটি হ'ল আপোনাক স্বাগতম জনাইছোঁ আৰু মোৰ চেনেললৈ বৰ্তমান মই পাইছোঁ চেপন মানে ডিঅ'ৰ দলংখন যিখন নতুনকৈ এতিয়া পকা কৰিলে সেইখন পাই গৈছে আৰু গৈ থাকক লাহে লাহে কৰোঁ এয়া চাওক সংগ্ৰাম সেয়া মানে পকে মূলীয়া কেইটা নাজানে সেইকাৰণে ৰখি আছো আৰু এজন গেছে ধৰিছে কি মাৰিছে নেকি বঢ়িয়া বজাৰ বহে কেনেকে বহে নাজানো হয় Thank you.
কেমেরাম্যান পুরা পানির নামে নামে ফটো মারিছে। চাওক পানি ফালি ফালি আহি আছো। কেমেৰামেন ফটাই দিছে এয়া। এয়া লোকেশন, এয়া মোক চান কিচ কৈছে আৰু মা সেই য'ত গৈছিলোঁ পিকনিক তাৰপৰা গুচি ঘৰলৈ গুচি আহিলোঁ। যিটো কাতিমহীয়া বেলি, সোনকালে বেলি মা যায়, সেইকাৰণে আহি অলপ ভোকো লাগিছিল। ভোক লোৱাৰ কাৰণে ক'ৰবাত ৰৈ মেলি খাব লাগিব। চাই লওঁ ক'ত পাওঁ হোটেল এখন। বলক ফাইনেলি বৰ্তমান পাই গ'লোঁ সেই বগীবিলৰ ওচৰত, আৰু বগীবিলৰ ওচৰত মানে খানাটো খাবলৈ আহি গ'লোঁ। সেইকাৰণে এখন ধাবা যুধিষ্ঠিৰ হোটেল, সেইখনতে সোমাম আৰু খানাটো খাম। বলক লগত কেবিনত সোমাই যাওঁ, খানাটো খাওঁ। এশ টকীয়া থালি দেখক, এইপিনে চাওক, এশ টকীয়া থালি। জলকীয়া আছে, পিঠা কেইটামান আছে, এইটো গাহৰি মাংস নে পিঁয়াজ গম নাপাওঁ, ইমানেই আৰু। ভাতৰ পানী কি খোৱালেও বোপাই, এইপিনে মোক চাই দিম। ভাত পানী খালোঁ, একদম ঘাটিয়া খানা খোৱালে, মানে অকল জোপতে জলকীয়া জলকীয়া জলকীয়া, মানে খাব নোৱাৰিলে থৈ গুচি আহিলোঁ। বাৰশ চাৰে বাৰশ বিল হ'ল। এখনেই হোটেল, এখন এইখনতে খালোঁ ঘাটিয়া খানাটো। আহি থাকোঁতে গম পাই গ'লোঁ আজি বোলে কমলৰ পাত দে, তাতে কিহে পায় মানত চেলিব্ৰেটটো কৰি দিওঁ আৰু। বোলা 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 বোলা, কেক খাওঁ, চাহ খাওঁ, কিহে খাবি আৰু। এ ফিউ মোমেন্টস লেটাৰ হেপিলি বাৰ্থডে দিয়া ভগৱান, হেপিলি বাৰ্থডে, থেংক ইউ দে। পানীটো অৰুণাচলৰ পৰা আহে কমলা ভনীয়েক, জিন্দাবাদ।